এটা বিশেষ খবৰ, কাৰণ মানুহজন বিশেষ। সৌ সিদিনালৈ আনৰ নাক মুখ ভাঙিবলৈ উদ্বাউল হৈ আছিল ৰূপজ্যোতি কুৰ্মী। পিছে আজি নিজৰেই নাক কাণ কটা গৈছে, নিজৰ ভুলৰ বাবে মুখ উলিয়াব নোৱাৰা অৱস্থা ৰূপজ্যোতি কুৰ্মী। কি কৰিব, কলৈ যাব ভাবি নোপোৱা হৈছে ৰূপজ্যোতি কুৰ্মীয়ে। পিছে হাতীৰ দৰে ভাও দিয়া ৰূপজ্যোতি কুৰ্মীৰ পৰুৱাৰ দৰে এই অৱস্থা কিয় চাওঁ। তহঁতি ইয়াত ৰাজনীতি কৰিবলৈ নাহিবি, এক এক ঘোচাই নাক ভাঙি যাব। আনৰ নাক ভাঙিবলৈ উদ্বাউল হৈ থকা ৰূপজ্যোতি কুৰ্মীৰ নিজৰেই নাক কটা গ'ল। আনৰ মুখ ভাঙিম বুলি ফিতাহি মাৰি থকা ৰূপজ্যোতি কুৰ্মীয়ে আজি মুখ ঢাকি ফুৰিবলগীয়া হৈছে। পিছে লাজমান কি বুজি নোপোৱা ৰূপজ্যোতি কুৰ্মীৰ নাক কটা যাবলগীয়া পৰিস্থিতি আহিল কিয়? বহুৱালি কৰি কেমেৰাৰ সন্মুখত মুখ উলিয়াই ভাল পোৱা ৰূপজ্যোতি কুৰ্মীয়ে এতিয়া মুখ উলিয়াবলৈ ভয় কৰা হৈছে। বাতৰিৰ সূত্ৰ 5W2H সূত্ৰ অনুসৰি এই প্ৰশ্নৰ উত্তৰ জনাবলৈ আমি দায়বদ্ধ। কিন্তু উত্তৰটো দিয়াৰ পূৰ্বে দেখুৱাব বিচাৰিছো ৰূপজ্যোতি কুৰ্মীয়ে লিখা এটা মেছেজৰ এটা শাৰী। আজি সদস্য ভৰ্তি অভিযানৰ শেষ, কিন্তু 40,000 নোপোৱা সমষ্টিৰ বাবে 28 তাৰিখ লাষ্ট। যদি নোৱাৰো সকলো শেষ, চি এম ছাৰৰ ওচৰত মুখ দেখুৱাব নোৱাৰিম। প্লিজ সখী বাইদেউসকলক কৈ এই 3 দিন কষ্ট কৰক। হয়, ঠিকেই শুনিছে। আনক সন্মান কৰিবলৈ পাহৰা বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে আজি নিজৰ সন্মানৰ কথা চিন্তা কৰিবলগীয়া হৈছে। মেছেজটোত তেওঁ পিছৰ ফালে লিখিছে, চি এম ছাৰৰ ওচৰত মুখ দেখুৱাব নোৱাৰিম। প্লিজ সখী বাইদেউসকলক কৈ এই 3 দিন কষ্ট কৰক। আমাৰ দৰ্শকসকল অথবা জনতা ৰূপজ্যোতি কুৰ্মীৰ দৰে নেতাৰ লেখিয়া অকালপক্ক আৰু শূন্যত মগজু চলাই থকা বিধৰ নহয়। জনতা যিহেতু ৰূপজ্যোতি কুৰ্মীতকৈ বহু বেছি জ্ঞানী আৰু বুদ্ধিমত্তাৰ গৰাকী, সেয়েহে আমি নকলিও বুজিব পাৰিছে যে কিয় ৰূপজ্যোতি কুৰ্মীয়ে নাক মুখ উলিয়াব নোৱাৰা হৈছে। আচলতে দাবী কৰা অনুসৰি পূৰ্বে বিজেপিৰ 40 লাখ সদস্য আছিল অসমত, আৰু এইবাৰ সদস্য ভৰ্তিৰ লক্ষ্য আছিল 50,40,000 জন। সেই অনুসৰি প্ৰতিটো বিধানসভা সমষ্টিত দিয়া হৈছিল 40,000 সদস্য ভৰ্তিৰ টাৰ্গেট। কিন্তু নাটকত পাৰ্গত, কামত শূন্য বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ সমষ্টিত সদস্য ভৰ্তি অভিযান তেনেই পুতৌজনক। যিটো সময়ত মুখ্যমন্ত্ৰী শিবিৰৰ আৰু ৰূপজ্যোতি কুৰ্মীৰ বন্ধু বিধায়ক পীযুষ হাজৰিকা 84,616 সদস্য ভৰ্তিৰে দ্বিতীয় স্থানত আছে, জন্তমল্ল বৰুৱা 81,555 সদস্য ভৰ্তিৰে তৃতীয় স্থানত আছে। 24 ছেপ্টেম্বৰলৈকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিজেই প্ৰথম স্থানত আছিল, আৰু ৰূপজ্যোতি কুৰ্মীৰ মৰিয়নি সমষ্টিত মাত্ৰ 32,192 সদস্য ভৰ্তিৰে আছে 66 নম্বৰ স্থানত। অৰ্থাৎ হাতীৰ দৰে খোজ দিব বিচৰা ৰূপজ্যোতি কুৰ্মীৰ অৱস্থা সদস্য ভৰ্তিৰ ক্ষেত্ৰত হৈছেগৈ পিপৰাৰ দৰে। মহাপ্ৰতাপীৰ দৰে ভাৰতীয় ৰূপজ্যোতি কুৰ্মীৰ প্ৰদৰ্শন তেনেই দুৰ্বল হৈছে, সেয়েহে দলৰ মজিয়াত মুখলজ্জা থাকিবলৈ ৰূপজ্যোতি কুৰ্মীয়ে মৰিয়নি সমষ্টিৰ নেতা কৰ্মীসকলক উদ্দেশ্যে হোৱাটছএপ গ্ৰুপত লিখিছে, আজি সদস্য ভৰ্তি অভিযানৰ শেষ, কিন্তু 40,000 নোহোৱা সমষ্টিৰ বাবে 28 তাৰিখ লাষ্ট। যদি নোৱাৰো সন্মান সকলো শেষ, চি এম ছাৰৰ ওচৰত মুখ দেখুৱাব নোৱাৰিম। প্লিজ সখী বাইদেউসকলক কৈ এই 3 দিন কষ্ট কৰক। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।